আমি জলফাইৰ পৰা বিভিন্ন বস্তু তৈয়াৰ কৰি খাওঁ নহয়নে? জলফাইৰ পৰা আমি তৈয়াৰ কৰোঁ আচাৰ, মিঠা বা টেঙা আচাৰ, আৰু খুব বেছিকৈ জ্বলা দিও আমি আচাৰ কৰিব পাৰোঁ। আৰু চাটনি কৰোঁ, কেঁচা চাটনি কেনেকৈ পিটিকি পেলাইও আমি জলফাই খাওঁ, দাইলত দিও খাওঁ, মাছৰ টেঙা দিও খাওঁ, আৰু বিভিন্ন উপায় কৰি আমি জলফাই খাই আহিছোঁ। আৰু এইটোৱে জানো আমি জলফাইৰ পৰা তৈয়াৰ কৰা হয় অলিভ অইল, আৰু অলিভ অইল খোৱাটো আমাৰ শৰীৰৰ কাৰণে খুবেই উপকাৰী। আজি মই সেইকেইবিধ ৰেচিপি লৈ অহা নাই, মই বেলেগ এবিধ ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিবিধ হৈছে জলফাই পাপৰ, আৰু এই পাপৰৰ দৰে দেখাত একেই হোৱা বাবে এইবিধক কোৱা হয় জলফাই পাপৰ। আৰু এই ৰেচিপিবিধ সঁচাকৈ খুব সুন্দৰ ৰেচিপি। ইয়াত আপুনি মা মছলা ব্যৱহাৰ নকৰোঁ বুলি ক'লেও নকৰিব পাৰে, আৰু তেল ব্যৱহাৰ একেবাৰে নাই। আৰু এইবিধ ৰেচিপি এইকাৰণে সুন্দৰ কাৰণ আমি গোলনেমু আচাৰ আমি যে থওঁ, গোলনেমুটো আচলতে নিমখত যে থৈ দিওঁ, সেই গোলনেমুৰ কাম এই জলফাই পাপৰবিধে কৰে। কাৰণ গোলনেমুতকৈ কিন্তু এবিধ পাপৰ সঁচাকৈ খুব সুন্দৰ আৰু সুস্বাদু। আপুনি যদি সন্তানৰ টিফিনত ৰুটি পৰঠা যদি দি যায়, তেন্তে এই পাপৰ অলপ কাটি দি যাব। সিহঁতৰ পেট বিষ যদি স্কুলত হয়, তেতিয়াহ'লে সেই পেট বিষো নাইকিয়া হ'ব পাৰে। গহনি যিকোনো পেটৰ ৰোগৰ কাৰণে খুব সুন্দৰ ৰেচিপি। আহক কেনেকৈ তৈয়াৰ কৰোঁ তাকে চাওক। মই কেঁচা জলফাই আধা কেজি লৈছোঁ, আপোনালোকে তাতোতকৈ বেছি ল'ব, আৰু পকা জলফাই হ'লে ল'ব পাৰে, কিন্তু কেঁচা জলফাই মই আজি বনাইছোঁ, পকা জলফাই বনোৱা নাই। আৰু এইখিনি মই বইল কৰি একেবাৰে কোমল কৰি ল'লোঁ, দেখিছেই, আৰু গুটিখিনি এৰুৱাই ল'লোঁ। আৰু অলপ মিক্সিত পিহিবলৈ সুবিধা হ'বৰ কাৰণে মই তাত কম পৰিমাণত পানী পৰিমাণটো চাই ল'ব, সেইটো নিজে জোখ দিব মিক্সিত কেনেদৰে পিহিব পাৰি। আৰু আধা কেজি জলফাইত মই 100 গ্ৰাম জোখত, মানে একাপ জোখত চেনি দিলোঁ, জলকীয়া গুড়ি দিলোঁ। সেইখিনি পৰিমাণখিনি আপোনালোকে বেছি ডাকৰ বা সৰহ সেইটো নিজৰ অনুপাতে দিব। আৰু মই নিমখ দি পেলাই মিক্সিত ধুনীয়াকৈ পিহি ল'লোঁ। গৰম মছলা, চাট মছলা সেইটো মই লিখিয়ে দিছোঁ, সেইবিলাক আপোনালোকে সেইটো নিজৰ পৰিমাণ অনুসৰি দিব পাৰে। ইয়াতকৈ বেছি দিওঁ বুলি ক'লেও দিব পাৰে। এতিয়া দেখিছে, কেৰাহী নল'ব, এখন পেন ল'ব, পেনত লাগি নধৰে, আৰু জুইটো একেবাৰে কমাই ল'ব। একেবাৰে ল' ফ্লেমত নহয়, মধ্যমীয়া ফ্লেমত এইখিনি খুব ভাজিব। যেতিয়া ভাজি থাকিব তেতিয়া অলপ কোমলো হৈ আহিব। এয়া দেখিছে, আকৌ লাহে লাহে অলপ আঠা হ'ব। যেতিয়া অলপ আঠা যেন হয়, পাপৰত আমি জানো জালুক থাকে নহয়নে? আৰু খাবলৈ জালুকৰ সোৱাদটো খুব সুস্বাদু হয়, সেয়েহে জালুক দিলোঁ। আৰু জালুকৰ জোখটো আপোনালোকে নিজৰ পৰিমাণত দিব। আৰু ক'লা নিমখ দি দিছোঁ। পাপৰত ক'লা নিমখ দিলে খুব ভাল লাগে, আচলতে হজমি হয়। মুঠতে আমাক বেছি সময় নালাগিলে, এইখিনি ভাজিবলৈ আমাক লাগিল 15 বা 18 বা 20 মিনিট সময় আপুনি ভাজি ল'ব পাৰে। একো কথা নাই, যেতিয়া আঠা এটা ভাৱ আহিব, তেতিয়াই এইটো গেছটো অফ কৰি দিব। যিকোনো ষ্টিলৰ থাল ল'ব। যদি আপোনালোকৰ ঘৰত ইমান ডাঙৰ থাল নাই, মোৰ ঘৰত যথেষ্ট ডাঙৰ থালি আছে, যদি নাই তেন্তে আপোনালোকে এনেকুৱা ষ্টিলৰ সৰু থালি দুখনমানত বা এখনত এনেকৈ হাতেৰে লাহে লাহেকৈ মেলি দিব। একেবাৰে চাব, বেছি পাতল নকৰিব। একেবাৰে পাতল কৰি দিলে কি হয়, পিছত এৰুৱাবলৈ অলপ কষ্ট হোৱা যেন হয়, কিন্তু বেছি কষ্ট নহয়। কটাৰীখনে মাৰি দিলে পিছত লাহে লাহে এৰি আহে। মই দেখিলে আপোনালোকে ঘিখিনি অলপ সৰহকৈয়ে দি পেলাই কাঁহীখনত সানি লৈছিলোঁ। তাৰপিছত ওপৰত এনেকৈ যিখিনি ভাজি ল'লোঁ, সেই মিশ্ৰণখিনি এনেদৰে বহলাই দিলোঁ। বহুত বেছি পাতল নকৰিব, আৰু হাতেৰে মিলাই দিব। আপোনালোকে মন কৰিছেনে, একেবাৰে ডাঙৰ এখন পাপৰ হৈ গ'ল।
আৰু এইটো আপুনি 2 দিন বা 3 দিন ৰ'দত দিব পাৰে। ৰ'দটোৰ ওপৰত কথা। আপুনি মই এদিন দিয়াৰ পিছত এয়া দেখুৱাই দিছোঁ, ছাইডবোৰ এৰি আহিছে আৰু শুকাই আহিলে দেখিছে। মই একেবাৰে সন্মুখত ৰ'দত দি দেখাইছোঁ। আৰু 2 দিনৰ পিছত এয়া এতিয়া কাটিবৰ জোখ হৈ গ'ল। তৎক্ষণাত এৰি আহে যদি ঘি লগাই থাকে। যদি এৰুৱাবলৈ অকণ কঠিন যেন পায় তেন্তে অলপ আকৌ যদি ৰ'দত বা গেছৰ ওপৰত একেবাৰে কমকৈ তুলি দিলেই হ'ল, গৰম কৰি দিলেই হ'ল আৰু লগত এৰি আহে। এনেদৰে টুকুৰা কৰি ল'ব। আপুনি ডাঙৰ কৰে, সৰু কৰে, শ্বেপটো আপুনি নিজে দিব। মই খৰধৰকৈ যেনে তেনে কাটি দিছোঁ। সেইটো নিজৰ ওপৰত কথা। আপুনি ডাঙৰ কৰে, সৰু কৰে, একেবাৰে সৰুও কৰিব পাৰে। মই সৰুকৈহে থৈ দিওঁ, আচলতে বটলত ভৰাবলৈ সুবিধা হয়। এইখিনি মই আপোনালোকক অকণমান ডাঙৰকৈয়ে কাটি দেখাইছোঁ। পিছত কিন্তু একেবাৰে সৰু কৰি পেলাই বটলত ভৰাই থৈ দিওঁ আৰু খাবলৈও তেনেকৈ ভাল লাগে। আৰু নহ'লে যথেষ্ট এটুকুৰা দিবলৈও বেয়া লাগে নহয়নে? সেয়েহে মই সৰুকৈ দিওঁ। লাগিলে পেলনি নাযাওক, দুটুকুৰাই খাওক। খুব ধুনীয়া এটা সুন্দৰ ৰেচিপি। আপোনালোকে চেষ্টা কৰি চাব বনাবলৈ আৰু খুব ভাল পাব। যদি ভাল পায় তেন্তে লাইক আৰু কমেণ্ট কৰিব কমেণ্ট বক্সত। আচলতে জনালেহে মই ভাল পাওঁ কেনে পালে এই ৰেচিপিবিধ। আৰু এইবিধ ৰেচিপি আপোনালোকে বনাই 2 বছৰ, 3 বছৰ, এবছৰতে শেষ কৰে, সেইটো কোনো কথাই নাই। আৰু এটা জ্বলা, টেঙা, মিঠা খুব সুন্দৰ পাপৰ ৰেচিপি। আপুনি ভাতৰ লগতো খাব পাৰে আৰু যেতিয়া পিঁয়াজ কাটি আপুনি চাটনি হিচাপেও ব্যৱহাৰ কৰিব পাৰে। আৰু আগতে মই কৈ আহিছোঁ, সন্তানক টিফিনত ৰুটি বা পৰঠাৰ লগত দি যাব আৰু সিহঁতৰ কাৰণে এইটো খুব খোৱাটো ভাল। আৰু যিসকল নতুন ভিউ আছে, প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে, তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযায়। ধন্যবাদ।